नमस्कार हय ठीके देखिसे आपनलके आजि ए भिडियोटुत मय अग्निपथ आसनि बिषये आलोचना करिबोले उलाइसु अग्निपथ आसनि न कि ए बिषये एते सम्यक धारणा दिबोले आपनलोक चेष्टा करिम जून माहर 14 तारिखे केन्द्रीय केबिनेटे ए अग्निपथ आसनि हन अनुमोदन दिए ए आसनिर जरियते देखर बृहत संख्यक सैन्य भर्ती পরিকল্পনা করা হৈছে বিশেষকৈ আর্মি নেভি আৰু ইণ্ডিয়ান এয়াৰফৰ্জত এই আঁচনিৰ জৰিয়তে যুৱক যুৱতীসকলক মকৰল কৰা হ'ব এই আঁচনিৰ জৰিয়তে মকৰল হোৱাসকলক অগ্নিবীৰ হিচাপে পৰিচিত হ'ব অগ্নিবীৰ হ'বলৈ নিম্নতম বয়স 17.5 বছৰৰ পৰা 23 বছৰ হ'ব লাগিব প্ৰথম অৱস্থাত 4 বছৰৰ সময়সীমাৰ বাবে নিযুক্তি দিয়া হ'ব ইয়াৰ ভিতৰত 6 মাহ কঠোৰ অনুশীলন থাকিব 4 বছৰ সম্পূৰ্ণ হোৱাৰ পিছত মন কৰিব 4 বছৰ সম্পূৰ্ণ হোৱাৰ পিছত 25% যুৱকহকে পিছৰ 15 বছৰৰ কাৰণে ৰখা হ'ব আৰু বাকী 75% যুৱকক প্ৰায় 12 লাখমান টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰি অব্যাহতি দিয়া হ'ব দৰমহাৰ নিৰিখ 30,000ৰ পৰা আৰম্ভ কৰি শেষৰ বছৰটোত 40,000 টকা ধাৰ্য কৰা হৈছে দৰমহাৰ গাঁথনিটো এনে ধৰণৰ প্ৰথম বছৰত তেওঁলোকৰ দৰমহা পাব 30,000 ভিতৰত 9,000 টকা তেওঁলোকৰ সেভিংছত যাব চৰকাৰৰ সেৱানিধিত জমা হ'ব আৰু হাতত দৰমহা পাব 21,000 তাৰ পিছৰ বছৰত তেওঁলোকে হাতত দৰমহা পাব 23,100 টকা আৰু 9,900 টকা চৰকাৰৰ সেৱানিধিত জমা হ'ব তাৰ তৃতীয় বছৰত তেওঁলোকৰ দৰমহা পাব 25,580 টকা আৰু ইয়াৰ পিছত 10,950 টকা তেওঁলোকৰ চৰকাৰৰ নিধিত যাব শেষৰ বছৰটো দৰমহা পাব 28,000 টকা আৰু 12,000 টকা চৰকাৰৰ সেৱানিধিত জমা হ'ব মুঠতে 4 বছৰত তেওঁলোকৰ টকা জমা হ'ব 5,02,000 টকা এই 5,02,000 টকাৰ ডাবল এমাউণ্ট চৰকাৰে তেওঁলোকক ৰিটায়াৰ 4 বছৰৰ চাকৰি শেষ হোৱাৰ পিছত মোটামুটি প্ৰায় 12 লাখমান টকা তেওঁলোকক আৰ্থিক সাহাৰ্য প্ৰদান কৰিব এতিয়া কথা হ'ল চৰকাৰে 25%হে ৰেগুলাৰ কৰিব বাকী 15 বছৰলৈ বাকী 75% যি 4 বছৰ কাম কৰি পিনে ওলাই আহিব তেওঁলোকৰ পিছৰ জীৱনটো কি হ'ব তেওঁলোকৰ চৰকাৰে বিভিন্ন ৰিজাৰ্ভেশ্যন কেটেগৰীত বিভিন্ন বিভাগত চাকৰি দিয়াৰ ব্যৱস্থা কৰিব তেওঁলোকে আসাম ৰাইফল বা বিভিন্ন অৰ্ধসামৰিক বাহিনীত তেওঁলোকৰ কাৰণে বৰ্তমান চৰকাৰে ঘোষণা কৰা মতে 10% ৰিজাৰ্ভেশ্যন এই অগ্নিবীৰসকলৰ কাৰণে থাকিব তাৰোপৰি ষ্টেট পুলিচতো তেওঁলোকৰ নিযুক্তিৰ ব্যৱস্থা থাকিব ইতিমধ্যে আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে এই অগ্নিবীৰসকলৰ কাৰণে আমাৰ ষ্টেট পুলিচত ৰিজাৰ্ভেশ্যন তেওঁলোকৰ কাৰণে থাকিব গতিকে আৰু কোনোবাই যদি এই অগ্নিবীৰৰ ভিতৰত কোনোবাই উদ্যোগিক হ'ব বিচাৰে তেওঁলোকৰ কাৰণে বেংকৰ বিভিন্ন ফাইনেন্সিয়েল পেকেজ বা বেংক লোন ইত্যাদিৰ ব্যৱস্থা চৰকাৰে কৰিব ইয়াৰ উপৰিও 4 বছৰ সৈন্য বাহিনীত যোগদান কৰাৰ পিছত তেওঁ যেতিয়া সমাজখনলৈ ঘূৰি আহিব ইয়াৰ সমাজেও তেওঁৰ পৰা কিছু উপকৃত হ'ব তেওঁ যিটো ডিচিপ্লিন জীৱন তেওঁৰ যিটো নীতি আদৰ্শ এই গোটেই কথাখিনি সমাজৰ ওপৰত প্ৰভাৱ পৰিব ইতিমধ্যে আমি গম পাইছোঁ যে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধত ইউক্ৰেইনৰ নাগৰিকসকলে হাতত অস্ত্ৰ তুলি ল'বলগীয়া হৈছে গতিকে যদি নাগৰিকসকল যদি অস্ত্ৰ ধৰিবলৈ প্ৰশিক্ষণপ্ৰাপ্ত নহয় তেতিয়া হয়তো দেশৰ চৰম বিপদত বহুত দুৰ্যোগৰ সন্মুখীন হ'ব লাগিব ৰিচেণ্টলি ভাৰতৰ গৃহ মন্ত্ৰালয়ে অগ্নিবীৰসকলৰ কাৰণে এটি বিশেষ ঘোষণা কৰিছে তেওঁলোকৰ কাৰণে 10% ৰিজাৰ্ভেশ্যন আসাম ৰাইফলে হওক বিভিন্ন ধৰণৰ সামৰিক বাহিনীত অৰ্ধসামৰিক বাহিনীত তেওঁলোকৰ ৰিজাৰ্ভেশ্যন থাকিব ইয়াৰ উপৰিও তেওঁলোকৰ 4 বছৰৰ পাছত যেতিয়া তেওঁলোকে যিকোনো চাকৰি যোগদান কৰিব তেওঁলোকৰ আপাৰ এজ লিমিট 5 বছৰলৈকে তেওঁলোকৰ ৰিলেক্সেশ্যন থাকিব ইয়াৰ উপৰিও 10 পাছ কৰাৰ পিছত যেতিয়া তেওঁলোকে আৰ্মিত বা নেভিত বা ইণ্ডিয়ান এয়াৰফৰ্চত তেওঁলোকে যেতিয়া যোগদান কৰিব তেওঁলোকৰ 4 বছৰৰ পাছত 12 পাছ কৰাৰ চাৰ্টিফিকেট প্ৰদান কৰা হ'ব গতিকে অগ্নিবীৰ স্কিমৰ ওপৰত থুলমূলকৈ আপোনালোকক এটি ধাৰণা দিবলৈ চেষ্টা কৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰিব কমেণ্ট কৰিব যে এই স্কিমত আৰু কি নতুনকৈ অন্তৰ্ভুক্ত হোৱা দৰকাৰ বা কেনেকুৱা পালে এই স্কিমটো আৰু আনলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব ধন্যবাদ